হেল্ল' বন্ধু কাৰেণ্ট আছামলৈ স্বাগতম আজি আপোনালোকক ক'বলৈ লৈছোঁ যে ভাৰতৰ বৰিষা আছে অনেক বেপাৰী মিচিঙি কিনিলে মিলিব বিঘিনি এই কথাষাৰ একদম সাঁচি খেতিৰ ক্ষেত্ৰত হাণ্ড্ৰেড পাৰ্চেণ্ট প্ৰযোজ্য হয় মই আপোনালোকক সতৰ্ক কৰি দি আছোঁ যে এনেকুৱা কিছুমান বেপাৰী আছে যি আমাক সাঁচি খেতিয়কসকলক কেৰুফালৰ পৰাই আক্ৰমণ কৰে এক হ'ল আমি গছ এডাল বৰ কষ্টৰে ৰুওঁ বৰ আশা কৰি থাকোঁ গছডালত মই বহুত পইচা পাম হয়তো কেতিয়াবা সপ্তাহত তিনি চাৰিদিন আমি পুলিটোৰ ওচৰলৈ যাওঁ কিন্তু যেতিয়া বেপাৰী আহি চাই কয় যে ত'ত মাল নাই তেতিয়া চাওক আপুনি বা মই কিমান অন্তৰত দুখ পাওঁ যে ইমান কষ্ট কৰি পুলিটো কৰিলোঁ কিন্তু পুলিটো ডাঙৰো হ'ল বিকিব পৰা হ'ল কিন্তু পুলিটোত মাল নহয় কোনোবা এজন আহি ক'ব হাজাৰৰ আশে পাশে হ'ব তাৰমানে আপোনাক হাজাৰৰ তলতহে দিব তেতিয়া বাৰু আমাৰ মনটো ভাগি নাযায়নে তেতিয়াহ'লে কি কৰিম সেই অৱস্থাটোত নকৰিবৰ কাৰণে আমি যেতিয়া সাঁচি খেতি কৰিম বুলি ভাবোঁ বা সাঁচি পুলি ৰুম বুলি ভাবোঁ তেতিয়া আমি হয় গুটিকেইটা ভালকৈ চিলেক্ট কৰি ল'ম নহয় পুলিকেইটা ভালকৈ চিলেক্ট কৰি ল'ম এক কথা দুই নম্বৰ কথাটো হ'ল আমি যে সাঁচি গছডাল বিকি দিয়াৰ কথা চিন্তা কৰোঁ সেইটো নকৰি আমি সেইডাল মাডাৰ টি বুলি ভাবি ল'ব পাৰোঁ যে মোৰ যি দহটা পুলি ৰুইছোঁ এই দহটা মোৰ মাডাৰটি ইহঁতৰ পৰা মই প্ৰডাক্ট কৰিম পুলি প্ৰডাক্ট কৰিম মই কেতিয়াও গছকেইডাল নিবিকোঁ গছকেইডালৰ পৰা মই পুলি প্ৰডাক্ট কৰিম গতিকে আপুনি দহটা পুলি ৰুৱক আৰু সংকল্প কৰক যে মই গছডাল মোৰ জেনেৰেশ্যনত মই কেতিয়াও নিবিকোঁ আৰু গোটেই পৰিয়ালটোক আপুনি জানিবলৈ দিয়ক যে এই কেইজোপা হ'ল মোৰ লক্ষী গছ এই কেইজোপা মই কেতিয়াও নিবিিকোঁ আৰু সেই গছকিজোপা আপুনি তেলি খাচি ৰুব আচ্ছা তেলি খাচি আপুনি কেনেকৈ এতিয়া সংগ্ৰহ কৰিব আপুনি যেতিয়া পুলি কিনিবলৈ যাব তেতিয়া আপুনি তাৰ পাতবিলাক লক্ষ্য কৰিব তাৰ পাতবিলাক হ'ব দীঘলীয়া পুলিটো হ'ব একেবাৰে কোমল মিশ্ৰণ কোমলতা থাকিব তাৰ গাত এইটো এটা পদ্ধতিত আপুনি বিচ পুলিটো চিলেক্ট কৰিব পাৰে দুই নম্বৰ কথা হ'ল আচি আপুনি খাচী বাগানলৈ যাব পাৰে আৰু যিজোপা গছত খুব কম লাগিছে গুটি কম লাগিছে আৰু গছজোপাত চাৰি পাঁচটা ফুটি আছে আপুনি সেই গছজোপাৰ গুটি সংগ্ৰহ কৰি আপুনি কেইটামান পুলি আপুনি ৰোপণ কৰক তাৰপাছত চাব আপুনি সাঁচি গছত কেতিয়াও বিফল নহয় কাৰণ সেই দহটাত আপোনাৰ কমেও আপুনি প্ৰত্যেক বছৰে তিনি বছৰৰ পিছৰ পৰা পাঁচ হাজাৰমানকৈ গুটি পাব পাঁচ হেজাৰ যদি আপুনি গুটি পায় পাঁচ হাজাৰ যদি আপুনি পুলি কৰিব পাৰে তেতিয়াহ'লে আপোনাক মন কৰকচোন এটা পুলিত দহ টকাকৈ পঞ্চাছ হাজাৰ টকা আহিলে গতিকে বছৰত যদি আপুনি পঞ্চাছ হেজাৰ টকা আহে দহ হেজাৰ খৰচ হ'লেও চল্লিছ হাজাৰ টকা আপোনাৰ থাকি গ'ল গতিকে বছৰত যদি পাঁচজোপা গৈছে আপোনাক চল্লিছ হাজাৰ চল্লিছ হেজাৰ চল্লিছ হেজাৰকৈ দি থাকিব কণ্টিনিউ দি থাকিব গতিকে আমাৰ পইচাৰ কোনো অভাৱেই নহ'ব আৰু পুলি বিকিবলৈ ইমানেই চিন্তা নাই যে আপুনি এহেজাৰ পুলি এহেজাৰ পুলি আপুনি বিচাৰি নাপায় পাব ক'ত পাব যিসকল মানুহে কোনো গুটি বাছ বিচাৰ নকৰাকৈ ভোলা খাচীয়ে হওক নেওৰাপেটীয়া খাচীয়েই হওক তেলী খাচিয়েই হওক মিঠা খাচিয়েই হওক যি পাইছে এফালৰ পৰা মাত্ৰ পুলি গজাইছে আৰু পলিথিন পৰি গৈছে মই পুলিবোৰ বেয়া বুলি কোৱা নাই কিন্তু আপুনি নিকিনিব বুলি কোৱা নাই কিন্তু সেই তাত আপুনি পাব নহ'লে আপুনি পুলি নেপাব আৰু অহা বছৰ পুলি নিচাকৈ নাপাব ছাব্বিছ চনত আপোনালোকে পুলি খাচী পুলি একেবাৰেই নাপায় পাব এইবছৰ বিক্ৰী নোহোৱা পুলিবিলাক পাব কাৰণ এইবছৰ মানুহে কিন্তু পুলি বিক্ৰী নকৰে আচল যিখিনি বেপাৰী সেই বেপাৰীখিনিয়ে কিন্তু এইবছৰ পুলি বিক্ৰী নকৰে এইবছৰ কেলৈ বিক্ৰী নকৰে এইবছৰ নিচেকৈ গুটি নাই একেবাৰে ভাল খাচিত একেবাৰে গুটি নায়েই ইমানেই নাই আপনার দেখ এজোপা গছত আপনার এই গছজোপাত আপনি মন করব এই যে গছজোপা দেখি আছে আপুনি আপনি ধরবা নাই সেই কলপাতর তলতে এজোপা গছ সাঁচি গছ সুমায় আছে এই গসজোপাত এইজোপা সব এই এখিলাও পাত নাই এই গছকাতে দুহাজার মান গুটি লাগে যাবছর লাগিছে দুহাজার মান গুটি লাগিছে কিন্তু এই বছর সব একু নাই এই যে একো নাই আপোনাক আকৌ দেখুৱাই আছোঁ সেই আপুনি অকণমান আঁতৰলৈ মন কৰক শেষ হ'ব দেখিছেনে শুকান হৈ আছে যে এটাও গুটি নাই এনেকৈ আপোনাক মই যিমান ডাঙৰ ডাঙৰ বাগান দেখুৱাম এইবছৰ কোনো বাগানতে এইবাৰ গুটি নাই এইখিনি যে গছ দেখি আছে অলপ অলপ পাত আছে কিন্তু গুটি নিচেই নাই আৰু এতিয়া ফুলিবলৈও সময় নাই কাৰণ আহাৰ মাহত গুটি পচাব হয় কিন্তু এতিয়ালৈকে ইয়াত ফুল আৰু ফুল হ'বই নোৱাৰিলে মানে কোকৰ কাৰণে হ'বই নোৱাৰিলে এতিয়া প্ৰত্যেক ঘৰৰ মানুহতে প্ৰত্যেকখন বাগানতে মই আপোনাক ইমান ডাঙৰ ডাঙৰ বাগান দেখুৱাই দিব পাৰোঁ যে এজোপা গছতো এখিলাও পাত নাই গতিকে আমি আগতীয়াকেই গম পাই গৈছোঁ যে এই বছৰ পুলি সংগ্ৰহ যিসকলে কৰিব সেইসকল বাছি যাব কাৰণ এতিয়া পুলি পাঁচ টকাকৈ পাব কিন্তু সেই পুলিখিনিকে যদি এইবছৰ সংগ্ৰহ নকৰে অহা বছৰ দহ টকাকৈ ভৰিব আৰু তাৰ পাছৰ বছৰ কি হয় এইটো ভগৱানে জানে গতিকে যদি আপুনি কমকৈও হ'লেও খাচী গছ খেতি কৰিম বুলি ভাবিছে এইটো কিন্তু খুব ভাল সময় কাৰণ এইবছৰ যিবিলাক আপুনি পুলি সংগ্ৰহ কৰি থ'ব অহা বছৰ আপোনাৰ সেই পুলিখিনিকে ডাবুল দামত বিকিব পাৰিব আপুনি যদি এহেজাৰ পুলি এতিয়া সংগ্ৰহ কৰি থয় পাঁচ টকাকৈ আপুনি অহা বছৰ দহ টকাকৈ কৰি মানে অহা বছৰ মানে কি জাষ্ট বৰষুণ কমাৰ লগে লগে আহিন কাটিৰ পৰা আপুনি আকৌ পুনৰ পুলি বিক্ৰী হৈ যাব ধমাধম আপুনি দহ টকা দহ টকা বিকিব পাৰিব এতিয়া চব সিজন মানুহে পলিথিন কৰিলে মাটি ভৰালে চালি দিলে লেবাৰ খৰচ হ'ল জৈৱিক সাৰ গ'ল ভিটামিন গ'ল নিৰাণি কৰি থাকোঁতে সময় গ'ল পাঁচ টকাকৈ পালে আপুনি মাত্ৰ পুলিটো দাঙি আনি আপোনাৰ ঘৰত ৰাখি দিলে দহ টকাকৈ পালে হেল্ল' বন্ধু মই আপোনাক বেপাৰ কৰিবলৈ বুলি উৎসাহিত কৰা নাই মই কৈছোঁ যে যিকেইজন খেতিয়ক প্ৰকৃত যিকেইজন খেতিয়ক তেওঁলোকে এইটো সুবিধা ল'ব পাৰে মই আপোনালোকক কৈছোঁ যে সেইটো সুবিধা ল'ব পাৰে আপুনি পাঁচ টকাকৈ যিমান পুলি পায় এবাৰ উঠাই দিয়ক আপুনি এইবছৰে পাব আহিন কাটিৰ পৰা প্ৰত্যেকটো পুলি আপুনি দহ টকাকৈ বিক্ৰী কৰিব পাৰিব গতিকে উঠাই দিয়ক আপুনি এক পইচা খৰচ নোহোৱাকৈ আপুনি লাভৰ পইচাই আপোনাৰ ঘৰত দুশ তিনিশ পুলি ৰোপণ কৰিব পাৰিব আৰু সেই পুলিখিনিৰ মাজৰ পৰা আপুনি ভাল ভাল পুলি বাচি বাচি ৰুব পাৰিব সেইখিনি আমাৰ কৌশল হেল্ল' বন্ধু আমি পুলি ৰুইছোঁ তাৰপিছত বহুত মোৰ ভিউৱাৰে কৈ আছে যে মাল ধৰা নাই আচ্ছা যদি মাল ধৰা নাই মাল নধৰা কেইবাটাও কাৰণ হ'ব পাৰে এক নম্বৰ কথাটো হ'ল আপোনাৰ ঘৰৰ আশে পাশে চাগে গছ নাই আশে পাশে যদি গছ নাই তেতিয়াহ'লে আপোনাৰ ঘৰত গছডালত মাল নধৰেই আৰু আপুনি ভিতৰি কিবা এটা হ'ব আপুনি কিন্তু সেইটো নেদেখে আপোনাৰ সেইকণ সৌভাগ্য নহয় মাল নাই যদিও তাত কিন্তু মাল থাকিব সেই মালটো কিন্তু দৃশ্যমান নহ'ব যেতিয়া ফালি দিব কাটি দিব তেতিয়াহে সেই বস্তুটো দৃশ্যমান হ'ব গতিকে আপুনি যদি আপোনাৰ গছজোপা পাঁচ ফুট গোলাই হৈ গৈছে তেতিয়া আপোনাৰ কৰণীয় এটাই আছে আপোনাৰ যদি গছজোপাৰ পৰা আপুনি অসুবিধা পাইছে তেতিয়াহ'লে এজন আপুনি ভাল বেপাৰী আপোনাৰ ঘৰলৈ নিমন্ত্ৰণ কৰি নিব লাগিব যিকোনো উপায় এজন ভাল বেপাৰী আপোনাৰ ঘৰলৈ নিমন্ত্ৰণ কৰি নিব লাগিব সেই মানুহজনে আপোনাৰ গছডালত কিন্তু ঘাপ দিব এইবাৰ এইটোৱে ছিজন এই ঘাপ দিব হৈ গ'ল জেঠ মাহৰ ভিতৰতে আপুনি ঘাপ দিব লাগিব একেবাৰে গুৰিৰ পৰা আগলৈকে তেওঁ প্ৰায় দুশ তিনিশ ঘাপ দি দিব আৰু সেই বেপাৰীজনেই আপোনাৰ সেই গছডাল উঠাব কিন্তু আপুনি মানুহজনক নিদিয়াকৈ নাথাকিব গছডাল আপুনি কিন্তু মানুহজনক কওক যে গছডাল দহ হাজাৰমান টকাত বিক্ৰী কৰিব পৰাকৈ ঘাপ দিয়ক মানুহজনে ঘাপ দিব আপোনাক মইতা এটা লৈ ল'ব লৈ একেবাৰে ওপৰৰ পৰা ঘাপ দিব ঘাপটো কিন্তু আপুনি মই দিব নাজানো সেই ঘাপটো দিয়াৰ এটা বিশেষ কৌশল আছে সেইটো একমাত্ৰ তেওঁলোকেহে বুজি পায় আপুনি দেখিলে বুজিব মানে তাত আহি পানীটো পৰিব কিন্তু ৰৈ নাথাকে এনেকুৱা ষ্টাইলত ঘাপটো দিয়ে তাত পানীটো পৰিব পানীটো পৰিলে কিন্তু তাত পানীটো ৰৈ নাথাকে তলৰ খাপটোলৈ গুচি আহিব আৰু তলৰ খাপটোতো ৰৈ নাথাকে তাৰ তলৰ খাপটোলৈ আহিব এনেকৈ খাপে খাপে পানীখিনি বৈ আহিব আৰু প্ৰত্যেকটো মুখতে মানে প্ৰত্যেকটো ঘাপতে একোখন মুখা সৃষ্টি হয় তেওঁলোকে মুখা বুলি কয় এখন এখন মুখা সৃষ্টি হয় মানে তিনি ইঞ্চিমান চাৰি ইঞ্চিমানকৈ কালাৰ হৈ যায় মানে মালবহে তেওঁ এবছৰৰ পিছতেই সেই গছডাল আপোনাৰ পৰা ক্ৰয় কৰি ল'ব দীপ মই ক'ব নোৱাৰোঁ কিমান দিব এইটো ঘাপৰ ওপৰত মুখাৰ ওপৰত কথা কিমান মুখা বহিলে আৰু তেওঁ ঘাপ দিওঁতে গছজোপাক এটা অনুসন্ধান কৰিব গছজোপা বয়স কিমান গছজোপাত একচুৱেলি ভিতৰৰ ফালে মাল আছেনে নাই তেওঁ ঘাপ দিওঁতে য'তে ত'তে নঘপিয়াই তেওঁ এনেকুৱা জেগাত ভপিয়াব য'ত তেওঁৰ সন্দেহ হয় যে এইটো হয়তো মাল হ'ব পাৰে ফূৰ্তি হ'ব পাৰে বা ফাট হ'ব পাৰে তেনেকুৱা জেগাতে তেওঁ ঘাপ দিব আৰু ঘাপ দিওঁতে যদি তেওঁ তেনেকুৱা কালাৰ পাই যায় বা তেনেকুৱা মাল থকাৰ সম্ভেদ পাই যায় তেতিয়াহ'লে অতি সোনকালে আপোনাৰ গছডাল লৈ যাব তিনিমাহৰ ভিতৰত লৈ যাব আপোনাক দাম দিব বৰ বেছি নিদিবও পাৰে কিন্তু তিনি মাহৰ ভিতৰত আপোনাৰ গছডাল লৈ যাব গতিকে বেপাৰীজন খুব সোনকালে যদি ঘূৰি আহে ভাৱ দিয়াৰ এমাহ দুমাহ তিনিমাহৰ ভিতৰতে যদি বেপাৰীজন ঘূৰি আহে যে আপোনাক গছডাল দিয়েনে তেতিয়া আপুনি গম পাই যাব যে গছডালত এওঁ মালৰ সম্ভেদ পালে তেতিয়া আপুনি কওক যে মই তেতিয়াই কৈছিলোঁ নহয় দহ হেজাৰ টকা পালে দিম বুলি গতিকে আপুনি দহ হেজাৰ টকা দিলেই গছডাল লৈ যাব পাৰিব তেতিয়া তেওঁ গছডালত আপোনাক কিবা এটা কথা পাতিব কি কথা পাতিব পইচাৰ কথাই পাতিব তেতিয়া আপুনি কওক যে আৰু অলপ দেৰি ৰকচোন তেওঁ আকৌ যাব আকৌ বেলেগ পুৱাতে আহি যাব আহিবই তেতিয়া আপুনি গম পাব যে মোৰ গছজোপাত মাল আছে তেতিয়া আপুনি লাহেকৈ এক বছৰ নোহোৱালৈকে গছডাল নিদিব এবছৰলৈকে আপুনি খেলি থাকিব তাৰপাছত দেখিব যে আপোনাৰ গছডাল এটা উচিত মূল্যত এবছৰৰ ভিতৰতে লৈ গুচি যাব যদি এবছৰৰ ভিতৰতে গছডাল লৈ নেযায় তেতিয়া সেই ঘাপবিলাক পুনৰ মাংসলৈ ৰূপান্তৰিত হৈ যাব তেতিয়া তেওঁলোকে ক'ব যে আপোনাৰ মা হৈছিলে বৰাইফালে বুজি পালে তেতিয়া আপুনি নিবিকিলে যদি বিকিব নোৱাৰিলে তেতিয়া ৰিপিট আপুনি ঘাপ মাৰক আপুনি প্ৰথমবাৰ মানুহজনৰ কাৰণেদি শিকি ল'লে দ্বিতীয়বাৰ আপুনি কিন্তু এখন দা বনাই ল'ব লাগিব তেওঁলোকৰ নিচিনা তেওঁলোকৰ নিচিনা এখন দা বনাই লৈ আপুনি তেনেকৈ ঘপিয়াবলৈ আৰম্ভ কৰি দিয়ক আৰু গছডাল আপুনি এইবাৰ কিন্তু বিকিব পাৰিব এইবাৰ আপুনি বিক কাৰণ সেই মানুহকেইজন লাইনটো যেতিয়া লাগিলেই আপোনাৰ অঞ্চললৈ আহিবই আৰু আপুনি দুই এঘৰ মানুহটো তেনেকৈ ঘাপ দিয়াৰ ব্যৱস্থা কৰাই দিয়ক হৈ যাব আমি মুঠতে এইটো এটা সমবায় খেতি আমি ইজনে সিজনক সহায় কৰিব লাগিব সিজনে সিজনক সহায় কৰিব লাগিব কিন্তু আমাক সহায় কৰিবলৈ অহা মানুহ বৰ গুৰুত্ব নিদিব কাৰণ সাঁচি গছৰ পুলি দিবলৈ আহি অত্যাধিক দাম ল'ব আপুনি সেই মানুহখিনিক বিশ্বাস নকৰিব আপুনি এনেকুৱা মানুহক বিশ্বাস কৰক কোনোবাই বোলে ফ'ৰ জিৰ' এখনত এক ফ'ৰ জিৰ' পুলি লৈ আহিছে দহ টকাকৈ দি দিছে আপুনি লৈ লওক কাৰণ মই যদি এতিয়া এগাৰী পুলি লৈ পেলানি যদি মই উজনিলৈ বা নামনিলৈ গুচি যাওঁ মই যদি তাত পাঁচ হাজাৰো পুলি লৈ যাওঁ মোৰ পাঁচ হাজাৰ পুলি একেদিনাই শেষ হৈ যাব মাত্ৰ মই ধৰক শিৱসাগৰৰ ফালে গুচি গ'লোঁ মই শিৱ শিৱসাগৰৰ ফালে গুচি গ'লোঁ পাঁচ হাজাৰ পুলি লৈ গুচি গৈছোঁ মোৰ শিৱসাগৰ নাপায়গৈ মোৰ পুলিখিনি শেষ হৈ যাব আৰু মই কিন্তু অকল পুলি কাৰোবাৰ কৰিলে নহ'ব মই ঘূৰি আহোঁতে খে যে ৰঙালাও বজাৰখন পাই বাটত মই আকৌ এক ফ'ৰ জিৰ' ৰঙালাও লৈ আহিব লাগিব হেল্ল' বন্ধু মই কথাটোহে ক'লোঁ মোক সেইবিলাক কৰিবলৈ কিন্তু নিচেইকৈ সময় নাই যিয়ে কি নহওক অধিক সময় দি আপুনি মোৰ ভিডিঅ'টো চোৱাৰ কাৰণে আপোনাক শতকোটি নমস্কাৰ জনাই আজি ভিডিঅ'টো মোৰ ইমানতে সমাপ্ত কৰিলোঁ ধন্যবাদ